खबर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আজিৰ পৰা কৃষ্ণ স্তুতিত মগন হ'ব ৰাজ্যবাসী। ৰাস উৎসৱক লৈ ৰাজ্যত উত্তপ্ত পৰিৱেশ, কৃষ্ণ বন্দনাৰে মুখৰিত হৈ পৰিছে ৰাসথলীসমূহ। নলবাৰী, সত্ৰ নগৰী, মাজুলী, বৰপেটাকে ধৰি প্ৰান্তে প্ৰান্তে আজিৰে পৰা আৰম্ভ হ'ব ৰাস মহোৎসৱ। বিভিন্ন প্ৰান্তত এনেদৰে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱলৈ উখল মাখল পৰিৱেশ পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে। যিটো আৰম্ভ হৈছে বৰ্তমান ৰাস উৎসৱ, ৰাসৰ বতৰ এতিয়া, ৰাস উৎসৱক লৈ এতিয়া সমগ্ৰ ৰাজ্যবাসীৰ এনেধৰণৰ ব্যস্ততা। কৃষ্ণ বন্দনাৰে এতিয়া ৰাসথলীসমূহ এনেদৰে মুখৰিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু নলবাৰীত এই মুহূৰ্তত ৰাসৰ কেনেধৰণৰ পৰিৱেশ বা কেনেধৰণৰ প্ৰস্তুতি চলিছে কৈলাশ ডেকা আছে পোনপতে সম্প্ৰচাৰ জনাবলৈ। কৈলাশ, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ ৰাসৰ পৰিৱেশ এতিয়া সমগ্ৰ ৰাজ্যতে উগুল থুকুল সকলোৰে মন। গতিকে নলবাৰীত যিহেতু আমি জানো যে ৰাসৰ বাবে এক বিশেষ সুকীয়া এক পৰিৱেশ তাত দেখিবলৈ পোৱা যায়, গতিকে কেনে প্ৰস্তুতি চলিছে আৰু এই মুহূৰ্তত কেনে পৰিৱেশ? হয়, নিশ্চিতভাৱে ৰশ্মিতা, আজিৰে পৰা আৰম্ভ হৈছে যি নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰত নলবাৰী ৰাস মহোৎসৱ। আৰু নলবাৰী ৰাস মহোৎসৱক লৈ এতিয়া নলবাৰীত উখল মাখল পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু ৰাতিপুৱা আজি পতাকা উত্তোলনেৰে অনুষ্ঠিত হৈছে নলবাৰীৰ যি 90 সংখ্যক ৰাস মহোৎসৱ, আৰু 13 দিনীয়া বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা নলবাৰী ৰাস মহোৎসৱৰ কিছু মুহূৰ্তৰ পিছতে শুভ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হ'ব। আৰু শুভ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব যি মহাভাৰতৰ যি দূৰদৰ্শনৰ যি মহাভাৰতৰ আচলতে শ্ৰীকৃষ্ণ ক্ষেত্ৰৰ নীতিশ পৰদাজ। আৰু নীতিশ পৰদাজক আদৰিবলৈ এতিয়া নলবাৰীৰ হৰিমন্দিৰ উদযাপন সমিতি সম্পূৰ্ণ সাজু হৈছে। তাৰ পূৰ্বে মই কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ। যিহেতু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱ, আৰু মৃন্ময় মূৰ্তিক বিশেষকৈ প্ৰাধান্য দিয়া হয় নলবাৰী ৰাস মহোৎসৱত। আৰু মই সেই কিছু প্ৰথমে মূৰ্তি দেখুৱাব বিচাৰিছোঁ, যিহেতু শ্ৰীকৃষ্ণৰ আচলতে বিভিন্ন চৰিত্ৰক আচলতে মৃন্ময় মূৰ্তিৰ জৰিয়তে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰ উদযাপন সমিতি যিহেতু উপস্থাপন কৰে। আৰু সেই নলবাৰীৰ হৰিমন্দিৰত এতিয়া দেখিবলৈ পোৱা গৈছে আচলতে সেই সুন্দৰ পৰিৱেশ। আৰু ৰাতিপুৱাৰে পৰা বিভিন্ন ধৰণৰ যিটো কাৰ্যসূচী চলি আছে তাৰ মাজতে এতিয়া যিহেতু কিছু মুহূৰ্তৰ পিছতে শুভ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হ'ব, তাৰ বাবে এতিয়া সকলোৱে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। মই কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ পূৰ্বে যিহেতু মৃন্ময় মূৰ্তিৰ কিছু স্থল দেখুৱাব বিচাৰিছোঁ। যিহেতু নামনি অসমৰ নলবাৰী ৰাস মহোৎসৱ বুলি ক'লে যিহেতু মৃন্ময় মূৰ্তি, আৰু মৃন্ময় মূৰ্তিৰ জৰিয়তে আচলতে কিদৰে ৰাসলীলা উপস্থাপন কৰে হৰিমন্দিৰ সমিতিয়ে, তাকে কিছু আমাৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে চাওক ফিগু পৰীক্ষা। আৰু এই ফিগু পৰীক্ষাৰ এই যে শিৱে হওক বা বিভিন্ন আচলতে মূৰ্তি ইয়াত সুন্দৰভাৱে নলবাৰীৰ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে ৰখা পৰিলক্ষিত হৈছে। অন্যহাতে যিহেতু সময় বাগৰাৰ লগে লগে আচলতে শুভ উদ্বোধনী অনুষ্ঠানলৈ সকলোৱে বাট চাব পৰিলক্ষিত হৈছে। এইফালে যদিও সহযোগে দৃশ্য দেখাই আছে ৰাম মন্দিৰৰ আৰ্হিত এইবেলি এক সুন্দৰ পৰিৱেশত আচলতে ৰাম মন্দিৰ বনোৱা পৰিলক্ষিত হৈছে। কাষতে ৰামক দেখিবলৈ পোৱা গৈছে। অন্যফালে যদি চাবলৈ যাওঁ যে চৌদিশে কেৱল নলবাৰীতে এক আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে। আৰু অন্য আৰু কিছু মূৰ্তি দেখুৱাব বিচাৰিম সমান্তৰালভাৱে। আমি যিহেতু আজিৰ যি কি কাৰ্যসূচী আছে, কাৰ্যসূচী সম্পৰ্কীয় উদ্যোক্তাই হওক বা বিভিন্ন দৰ্শনাৰ্থীৰ পৰাও আমি কিছু মনৰ ভাৱ জানিবলৈ বিচাৰিম। তাৰ পূৰ্বে আমি এই দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ চাওক। এয়া সুন্দৰভাৱে দেখুৱাইছে যে কৃষ্ণৰ বলভদ্ৰৰ ক্ৰোধ প্ৰসমান। উল্লেখ কৰিব বিচাৰিছোঁ ৰশ্মিতা চাওক, যিহেতু নামনি অসমত মৃন্ময় মূৰ্তিক বিশেষকৈ প্ৰাধান্য দিয়া হয় উজনিৰ ফালে, যদিও জীৱন্ত ৰাস বা ভাওনাৰ জৰিয়তে উপস্থাপন কৰা হয় নলবাৰীত কিন্তু এইবেলি মৃন্ময় মূৰ্তিৰ সমান্তৰালভাৱে যদি ক'বলৈ যায় 3 প্ৰকাৰৰ ৰাস আছে। আৰু মই উদ্যোক্তা এগৰাকী আছোঁ ৰশ্মিতা, মই কথা পাতিবলৈ বিচাৰিম আপোনাৰ ওচৰলৈ আহিছোঁ। কিছু মুহূৰ্তৰ পিছতে ৰাসৰ শুভ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হ'ব, কেনেধৰণৰ বৰ্তমান খুব সুন্দৰ চলিছে আৰু খুব সুন্দৰ আয়োজন। পবিত্ৰ হৰিমন্দিৰ বাকৰিত 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱৰ আজি ৰাতিপুৱা পতাকা উত্তোলনৰ জৰিয়তে আনুষ্ঠানিকভাৱে আৰম্ভণি হৈছে। আৰু ঠিক সন্ধিয়া ঠিক 5 বজাৰ লগে লগে গৰ্ডন খেলপথাৰৰ পৰা এটি বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে এই উদ্বোধনী অনুষ্ঠানৰ উদ্বোধক সন্মানীয় অতিথিসকলক আদৰি অনা হ'ব। এখন ৰথ তৈয়াৰ কৰা হৈছে, এখন ভিনটেজ কাৰ এখন প্ৰস্তুত কৰি উলিওৱা হৈছে। আমাৰ গৌৰী পুৰী গোবৰ্ধনৰ সন্মানীয় শংকৰাচাৰ্য প্ৰভুৱে এইবেলি ৰাস মহোৎসৱ উদ্বোধন কৰিব। আপোনালোকে কৈছে বা আপুনি ধাৰাভাষ্যত কৈছে যে ভগৱান শ্ৰীকৃষ্ণৰ চৰিত্ৰত অভিনয় কৰা নীতিশ ভৰদ্বাজ ডাঙৰীয়া আহিব, অসম চৰকাৰৰ মন্ত্ৰী বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, আমাৰ 2গৰাকী সাংসদ
আমার জিএমডিএর চেয়ারম্যান অসংখ্য লক্ষ লক্ষ ভক্তর সমাগম ইয়াত হব আজির এই উদ্বোধনী অনুষ্ঠানত। আর এই লক্ষ লক্ষ ভক্তর উপস্থিতিত শঙ্করাচার্য গুরুগরাকিয়ে স্বামী শঙ্করাচার্যই এই বেলির 90 সংখ্যক নলবাৰীৰ ৰাস মহোৎসৱ আনুষ্ঠানিকভাবে উদ্বোধন করব। আর আপনি অকমান আগত কোয়া লেখিয়াকৈ এইবার নলবাৰীত তিনিটা ধরনের ৰাস হব। মৃন্ময় মূর্তি ৰাস বিখ্যাত নলবাৰী মৃন্ময় মূর্তি ৰাস হব, জীবন্ত ৰাস আমার নলবাৰী শিল্পীসকলৰ দ্বারা, পুতলা নাচ আমার নলবাৰী তথা নামনি অসমৰ এটা প্রখ্যাত এক লোককৃষ্টি, এই লোককৃষ্টির জড়িয়তে ভগবান শ্রীকৃষ্ণের যে ৰাসতত্ত্ব ৰাসলীলা এই প্রদর্শন হব। নতুন চাম যুবক যুবতী ছাত্র বন্ধুক এই পুতলা নাচর জড়িয়ে ভগবান শ্রীকৃষ্ণর রাস তত্ত্বর উপর জ্ঞান প্রদান করার এক প্রয়াস করা হয়েছে। রাস মহোৎসবত বিভিন্ন নতুন নতুন সংযোজন হয়েছে, সেয়া জুড়ে গ্রন্থমেলায় হোক বা বিভিন্ন দিহা নামে হোক নাগার নামে হোক বিভিন্ন কার্যসূচী হয়। প্রতিদিনে আমি ভিত্তিক দিহা নাম প্রতিযোগিতা আয়োজন করেছি, ইতিমধ্যে 300তকৈ অধিক দিহা নামৰ প্ৰতিযোগী দলে ইয়াত অংশগ্ৰহণ কৰিব, তেখেতসকলে নামভৰ্তি কৰিছে। নাগাৰা নাম প্ৰতিযোগিতা হ'ব, বিগত সময়ৰ পৰা হৈ আহি আছে, বিয়া নাম প্ৰতিযোগিতা, বিভিন্ন লোককৃষ্টি লোক সংস্কৃতিৰ লগত জড়িত আমাৰ প্ৰতিযোগিতাসমূহ ইয়াত অনুষ্ঠিত কৰা হ'ব। আৰু যিসকলে গ্ৰন্থৰ সুবাস বিচাৰি আহে ইয়ালৈ, তেখেতসকলকো গ্ৰন্থৰ সুবাস দিয়াৰ এক সুপৰিকল্পনা আমাৰ আছে। অসম প্ৰকাশন পৰিষদৰ উদ্যোগত অসম গ্ৰন্থমেলা নলবাৰী নামেৰে এখন গ্ৰন্থমেলা ইয়াত আয়োজন কৰা হৈছে। অহাকালি সেইখন গ্ৰন্থমেলাৰ আনুষ্ঠানিকভাৱে দ্বাৰ উন্মোচন কৰিব। আৰু এনেদৰে নলবাৰীটো ৰাসৰ ব্যাপক আয়োজন চলিছে, কিছু সময় পিছতে শুভ উদ্বোধন হ'ব। আৰু ৰাসৰ সৈতে সংগতি ৰাখি তেওঁলোকে গ্ৰন্থমেলাৰ আয়োজন কৰাৰ কথা উল্লেখ কৰিছে। সমান্তৰালভাৱে থাকিব আৰু আন আন কাৰ্যসূচীও। এনেদৰে এতিয়া কৃষ্ণস্তুতিত মগন হৈ পৰিছে সমগ্ৰ ৰাজ্যবাসী, কৃষ্ণ বদনেৰে মুখৰিত নলবাৰীৰ ৰাসথলী। তেজপুর সর্প দংশনত কিশোরের মৃত্যু, সপ্তম শ্রেণীর ছাত্র তন্ময় কেওটর মৃত্যু এতিয়া বিহগুড়ি কলিতাঙত শোকাকুল পরিবেশে বিরাজ করেছে। অবশ্যই রাসেল ভাইপারর খুঁটত তন্ময় কেওটর মৃত্যু হওয়ার খবর বিয়পি পড়ার পিছতে সৃষ্টি হয়েছে এটা রহস্যর। রাসেল ভাইপার বিহগুড়ির কলিতাগাঁও কেনেকৈ পালেহি বলে প্রশ্ন তুলিছে সর্প বান্ধব সৌরভ বরকটকিয়ে। বিহধর সাপর বেহা চলা কোনো দুষ্ট চক্র পর তেজপুরের বিহগুড়ীত রাসেল ভাইপার বিয়পি পড়ার সন্দেহ এতিয়া বহুজনের, কারণ 2017 চনত রাসেল ভাইপারর খুঁটত মৃত্যু হয়েছিল বিহগুড়ির এজন লোকর। দেখার একে হওয়া বাবে রাসেল ভাইপারক অজগরর পোয়ালি বলে ভাবি খুঁত খোৱার পিছতো চিকিৎসা লওয়া নাছিল লোকজনে, যার পরিণতিতে করুণভাবে মৃত্যু সাবটি লোলগা হয়েছিল। বিপরীতে 2021 চনত বিহগুড়ির আন এঘর উলাইছিল অতি বিষাক্ত রাসেল ভাইপার, তারপিছতে রাসেল ভাইপারর খুঁটত করুণ মৃত্যু সাবটি লোলগা হয়েছিল সপ্তম শ্রেণীর ছাত্র তন্ময় কেওটে। এইটো রাসেল ভাইপার হয়, এইটো সাপ মানে কি হয়েছে চাওক, এই অঞ্চলত পোৱাটো বড় দুর্ভাগ্যজনক, দুর্ভাগ্য বলে কোথাও এই সাপটো বহুত আক্রান্ত আর বিষাক্ত। এইটো আসলে ওয়েস্ট বেঙ্গলত পোৱা যায়, ওয়েস্ট বেঙ্গল এইবিলাক অসমৰ বাহিৰত পোৱা যায়। এই সাপটো অহার মোৰ মতে মোৰ লক্ষ্য, আজি মোক ডক্টর ৰাতিপুৱা সুৰজিৎ গিৰিয়ে কৈছে তেওঁ গোটেই বস্তুটো চাইছে, সর্প দংশনৰ গোটেইখিনি বস্তু তেওঁ চাই আছে। মোক কলে দাদা এইটো রেসাল ভাইপার হয়, এইটো পিট ভাইপার নহয়, বাচ্চাটোক যে দংশন কৈছে এইটো পিট ভাইপার নহয়, এইটো রেসাল ভাইপার আর কোবরাও নহয়, কারণ হার্টটো বন্ধ হয়ে গেছে, উখা লওয়াত কষ্ট পাইছে, হিমটক্সিড থাকে ইয়াত। তাতে মই বোলো চিন্তা করলো তেওঁ কথাটো যেটা মই কলে মতে গুরুত্ব সহকারে চিন্তা করলো, হয় 2021 চনত ছাগলী আখত কলিতাগাঁও বিহগুড়িত মই এটা রেসাল ভাইপারর ফটো পাইছিলো, রেসাল ভাইপারর ফটো পাইছিলো, মোৰ তাত যিহেতু ফটো এখন আছে, এইখন ফটো মই পাইছিলো এখন 2021 চনত। আৰু বিহগুড়ি ৰঙামাটি ৰঙামাটিত এইখন এখন খেতিয়কৰ বাৰীত ৰঙালাও খেতি কৰি আছিলে, তাৰ তাতো মই এটা রেসাল ভাইপারে এজন মানুহক তাত মৃত্যু হৈছিলে। সেইকাৰণে এই অঞ্চলৰ রেসাল ভাইপারটো আছে, আৰু রেসাল ভাইপারে ডিম নিদিয়ে, পোৱালি দিয়ে ডাইৰেক্ট। পুনৰ পৰিত্যক্ত হোৱাৰ দিশে নামনি অসমৰ একমাত্ৰ বিমানবন্দৰটো। 7 নৱেম্বৰৰ পৰা বন্ধ হৈ পৰিছে ধুবুৰীৰ ৰূপসী বিমানবন্দৰ। ৰূপসীৰ পৰা বন্ধ হৈ আছে ফ্লাই বিগৰ পৰিসেৱা, বন্ধ হৈ আছে গুৱাহাটী ৰূপসী কলকাতা বিমান সেৱা। বিষয়টোক লৈ এতিয়া নীৰৱ হৈ পৰিছে চৰকাৰ। বিমানবন্দৰটো বন্ধ হোৱাক লৈ এতিয়াও আনুষ্ঠানিকভাৱে কোনো বিবৃতি প্ৰকাশ কৰা নাই চৰকাৰে। ফ্লাই বিগে
যাৰ পৰা বিমানবিলাক আনিছিল তেওঁলোকৰ লগত তেওঁলোকৰ যিখন চুক্তি সেই চুক্তিলৈ কিবা গোলমাল হৈছে আৰু সেই চুক্তিখন বোধহয় ৰদ কৰা হৈছে। গতিকে আমাৰ গুৱাহাটী বিমানঘাটৰ পৰাও যিবিলাক চলিছিলে উড়ান ফ্লাইট বুলি কয় মানে অসম চৰকাৰে সেই ৰুটবিলাক ডেভেলপ কৰি পেলাই এটা এয়াৰলাইনছক চলাবলৈ দিয়ে। গতিকে তেওঁলোকে এতিয়া চলাব পৰা নাই, কিন্তু আমাক এয়াৰপোৰ্টক খবৰ দিছে যে তেওঁলোকে বেলেগ ঠাইৰ পৰা বিমান অনাৰ চেষ্টা কৰিছে আৰু আনি পেলাই চলাব। কিন্তু তথাপিও চলালে এবাৰ যিহেতু এনেকুৱা এবাৰ সাপে খালে কেঁচুলৈ হয় বুলি যে কয়, গতিকে কিমান হিতাধিকাৰ পদূলিলৈ চৰকাৰী আঁচনিক লৈ যোৱাৰ সংকল্পৰে ৰাজ্য চৰকাৰ বিকাশ ভাৰত সংকল্প যাত্ৰা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যাবলৈ সাজু হৈছে 34খন বাহন। অহা দুমাহত বিকাশ ভাৰত সংকল্প যাত্ৰাই সামৰি ল'ব 2660খনতকৈ অধিক গাঁও পঞ্চায়ত। 15 নৱেম্বৰৰ জনজাতীয় গৌৰৱ দিৱসৰ দিনাই বাক্সা, কোকৰাঝাৰ আৰু কাৰ্বি আংলঙৰ পৰা শুভাৰম্ভণি কৰা হ'ল বিকাশ ভাৰত সংকল্প যাত্ৰাৰ। হিতাধিকাৰীৰ মাজত সজাগতা বিয়পোৱাই বিকাশ আৰম্ভ ভাৰত সংকল্প যাত্ৰা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।